নমস্কার স্টুডিওত মই পরিমিতা আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো ৰাজ্যৰ গ্ৰামাঞ্চলত অধিক সক্ৰিয় হৈ উঠিছে নারীদেহ ব্যৱসায়ী চক্র দক্ষিণ কামৰূপৰ গৰৈমাৰী অঞ্চলত কেবাগৰাকী কিশোৰী যুৱতী বহিৰাজ্যৰ পতিতালয়ৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰাৰ সমান্তৰালকৈ পুনৰ এগৰাকী যুৱতীক আৰক্ষীয়ে বহিৰাজ্য হাৰিয়ানাৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু যুৱতীগৰাকীৰ ঘৰ গৰৈমাৰীত বুলি জানিব পৰা গৈছে আৰু হাৰিয়ানাত উদ্ধাৰ কৰা হৈছে এই যুৱতীগৰাকীক তেওঁৰ ঘৰ গৰৈমাৰীৰ মাজৰ টুপ গাঁৱত বুলি জানিব পৰা গৈছে আৰু সাত মাহৰ পূৰ্বে বহিৰাজ্যলৈ পলুৱাই নিছিল এজন লোকে লোকজনৰ নাম দানেশ আলী বুলি জানিব পৰা গৈছে চাকৰি দিয়াৰ প্ৰলোভনেৰে পলুৱাই নিছিল যুৱতীগৰাকীক এই মুহূৰ্তত আমি জনাই আছো বহিৰাজ্যত উদ্ধাৰ হৈছে পুনৰ অসমৰ এগৰাকী যুৱতী যুৱতীগৰাকীক ডেৰ লাখ টকাত বিক্ৰী কৰিছিল আৰু বিয়া পতাৰ প্ৰলোভনেৰে চাকৰি দিয়াৰ প্ৰলোভনেৰে লৈ গৈছিল এজন লোকে পৰিয়ালৰ লোকৰ অভিযোগৰ ভিত্তিত অনুসন্ধান চলাই আৰক্ষীয়ে হাৰিয়ানা আৰক্ষীৰ সহযোগত যুৱতীগৰাকীক উদ্ধাৰ কৰিছে চাকৰি দিয়াৰ প্ৰলোভনেৰে পলুৱাই নিছিল যুৱতীগৰাকীক গৰৈমাৰীৰ পৰা আৰু যুৱতীগৰাকীক বিক্ৰী কৰা হৈছিল ডেৰ লাখ টকাত পৰিয়ালৰ লোকৰ অভিযোগৰ ভিত্তিত অনুসন্ধান চলাই আৰক্ষীয়ে হাৰিয়ানা আৰক্ষীৰ সহযোগত যুৱতীগৰাকীক উদ্ধাৰ কৰিছে আৰু আৰক্ষীয়ে আটক কৰিছে ৰাম ফলে নামৰ এজন যুৱকক আৰু ইতিমধ্যে জেল হাজতলৈ প্ৰেৰণ কৰিছে ৰাম ফলেক আৰু আমিনগাঁওস্থিত জিলা দণ্ডাধীশ আদালতত সোধপোছৰ বাবে অনা হৈছে যুৱতীগৰাকীক আমি জনাই আছো প্ৰায় সাত মাহ পূৰ্বে গৰৈমাৰীৰ মাজৰটো গাঁৱৰ এগৰাকী যুৱতীক চাকৰি দিয়াৰ প্ৰলোভন দেখুৱাই বহিৰাজ্যলৈ পলুৱাই নিছিল দানেশ আলী নামৰ এগৰাকী কুখ্যাত নাৰী ব্যৱসায়ীয়ে আৰু বহিৰাজ্যলৈ ৰাজ্যৰ হাৰিয়ানালৈ নি দানেশ আলীসহ তিনিজনীয়া নাৰী ব্যৱসায়ী চক্ৰ এটাই যুৱতীগৰাকীক ডেৰ লাখ টকাত বিক্ৰী কৰিছিল পৰিয়ালৰ লোকে স্থানীয় গৰৈমাৰী আৰক্ষী চকীত দাখিল কৰা এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে অনুসন্ধান চলাই 29 তাৰিখে কামৰূপ জিলা আৰক্ষী অধীক্ষকৰ নিৰ্দেশ মতে হাৰিয়ানাৰ কৈঠাল জিলাৰ কালাইয়া আৰক্ষী থানাৰ অন্তৰ্গত কমলপুৰ গাঁৱৰ পৰা যুৱতীগৰাকীক উদ্ধাৰ কৰাৰ লগতে যুৱতীগৰাকীক আবদ্ধ কৰি ৰখা ৰাম ফলে নামৰ এগৰাকী ব্যক্তিক আটক কৰিছে আৰক্ষীয়ে আৰু গৰৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া হেমেন্দ্ৰ সিনহাৰ নেতৃত্বত হাৰিয়ানালৈ যোৱা তিনিজনীয়া আৰক্ষীৰ দলে হাৰিয়ানা আৰক্ষীৰ সহযোগত যুৱতীগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বৃহস্পতিবাৰে হাৰিয়ানাৰ পৰা আটক কৰা ৰাম ফলে নামৰ ব্যক্তিগৰাকীক গৰৈমাৰী আৰক্ষীয়ে জেল হাজোতলৈ প্ৰেৰণ কৰাৰ বিপৰীতে যুৱতীগৰাকীক প্ৰাথমিক সোধপোছৰ বাবে গুৱাহাটী আমিনগাঁওস্থিত জিলা দণ্ডাধীশ আদালতত হাজিৰ কৰিছে আনহাতে নাৰী ব্যৱসায়ী দানেশ আলীৰ নামত একাধিক যুৱতী মহিলাক বহিৰাজ্যত বিক্ৰী কৰাৰ অভিযোগত ইতিমধ্যে গৰৈমাৰী আৰক্ষীয়ে জেল হাজোতলৈ প্ৰেৰণ কৰিছে এই খবৰ আমালৈ প্ৰেৰণ কৰিছে গৰৈমাৰীৰ সংবাদদাতা জমিৰ আল হাছানে মন্তব্য আহিছে আমি মন্তব্য শুনাম কাম করো এত কষ্ট কাম করো হাজিরা করো চুকালি করো কোম্পানির কাম করো মাস তেরো বেশি রাখিব আর মহিলা আছে কাম করবো তার কাম করবো 11/4/2020 তারিখে শহীদুল হক নামৰ ব্যক্তিজনে আমাৰ মাজৰ ওপৰত এখন এজাহাৰ দিছিলে যে তেখেতৰ ভণ্টী মাৰ্চ মাহৰ 3 তাৰিখৰ পৰা মিছিং হৈ আছে আৰু তেখেতক উদ্ধাৰ কৰিব লাগে গতিকে সেই এজাহাৰখন পাই আমি তদন্ত আৰম্ভ কৰিছিলোঁ আৰু তদন্তৰ শেষত আমি এটা কথা গম পাইছিলোঁ যে তেখেতক হাৰিয়ানাত হাৰিয়ানাৰ কৈঠাল জিলাৰ কমলপুৰ গাঁৱত তাই বৰ্তমান আছে তো আমি তদন্ত কৰিবলৈ গৈ আমাৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ পৰামৰ্শ তথা নিৰ্দেশনা অনুসৰি আমি হাৰিয়ানালৈ যাওঁ যোৱা 28 তাৰিখে আৰু তাৰ পৰা আমি গোচৰৰ যিগৰাকী ভিক্টিম শহীদা বেগমক উদ্ধাৰ কৰোঁ লগতে তেখেতক আবদ্ধ কৰি ৰখা আৰু এই ঘটনাটোৰ লগত জড়িত ৰামফল নামৰ ব্যক্তিজনক আমি গ্ৰেপ্তাৰ কৰোঁ